নমস্কাৰ। কবিতাত মুকুতা সৰে। কবিতাৰ মুকুতা বুটলিবলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই চেনেলৰ জৰিয়তে আমি আপোনালোকক লৈ যাম কবিতাৰ সুৰীয়া জগতলৈ। প্ৰিয় সুহৃদ, আপোনালোক সাজুনে? তেন্তে আহকচোন আমাৰ আজিৰ কবিতাৰ যাত্ৰালৈ আগবাঢ়ি যাওঁ। কবিতাত মুকুতা সৰেৰ পঞ্চম নিবেদন, নীৰৱ অনুভৱ। কবি হবিবৰ ৰহমান, কণ্ঠ ৰঞ্জনা পাঠক। হেৰুৱা নামটো এতিয়াও মোৰ প্ৰিয়, অতি যতনেৰে ৰাখিছোঁ হৃদয়ত। মন মন্দিৰৰ দৰ্জা খুলি চাওঁ নীৰৱে, যদিও তুমি আছা বহু নিলগত। অযুত কল্পনাৰে ৰচু ৰচনা, তোমাৰ ৰুমাল বুকুত ভাৱনা বিভোৰ হৈ। কেতিয়াবা হাঁহি হাঁহি, কেতিয়াবা চকুলোৰে হিয়াৰ পাৰ ভাঙি। কোনো গুণেই কম নোহোৱা তুমি ফাৰহা কিম্বা লাইলাৰ তুলনাত। ভাৱ হয় তেনেকুৱাই অহৰ্নিশে কয়, হৃদয়ে বিনাই নীৰৱতাত, অন্ধকাৰ ৰাতিৰ নিস্তব্ধতাত। বহুত ভাবো, ভাগৰ লগাই অন্তৰাত্মাক। ক্লান্ত আত্মাই কৰে চিৎকাৰ অজানিতে। পোৱা নোপোৱাৰ দস্তাবেজৰ হিচাপ কৰি চাই অদূৰ দূৰণিৰ সৌ আকাশলৈ। তথাপিও বৰ প্ৰিয় হেৰুৱা নামটো। ভাবিলেই পলাই মনৰ সমস্ত দুখ। মন দাপোনত ঘনে ঘনে দেখো তোমাৰেই মুখ। সেয়াই প্ৰেমাশৰ বিদ্ধ কলিজাৰ স্বৰ্গ সুখ। সেয়াই প্ৰেমাশৰ বিদ্ধ কলিজাৰ স্বৰ্গ সুখ। যদিও তুমি বহু নিলগত। প্ৰিয় বন্ধুসকল, আমাৰ আজিৰ কবিতাটো কেনে লাগিল জনাবচোন। আমাক নিচেই কাষৰ পৰা সদায় পাই থাকিবলৈ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।